নমস্কাৰ বন্ধুসকল আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আপোনালোকে গম পাইছে চাগে দুই লাখ টকা যোনটো অসমৰ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসমৰ কাৰণে এপ্লাই প্ৰক্ৰিয়া ইতিমধ্যে হৈ গৈছে এতিয়া প্ৰজেক্ট ৰিপ'ৰ্ট চাবমিট কৰিব লাগে যিখিনি মানুহে এপ্লাই কৰিলে আপোনালোকে বহুতে চাগে এতিয়া এইটোৰ ওপৰত এপ্লাই কৰি পেলাই এতিয়া প্ৰজেক্ট ৰিপৰ্ট দিবলৈ খুব অসুবিধা পাই আছে প্ৰজেক্ট ৰিপৰ্টটো কেনেকৈ বনোৱা হ'ব এইটো তাৰ সুবিধাৰ কাৰণে এটা ভিডিঅ' লৈ আহিছো আপোনালোকৰ যিকোনো পল্ট্ৰি পিগাৰী ষ্টেচনাৰী চেণ্টাৰ এগ্ৰিকালচাৰ যি কোনো আপোনালোকে ফিল্ডত আপোনালোকে যোনটো আত্মনিৰ্ভৰ অসমৰ কাৰণে এপ্লাই কৰিব বিচাৰিছে এপ্লাই যিখনে যিসকলে কৰিলে তাৰ ওপৰত ৰিপৰ্ট লাগে আপোনালোকক এতিয়া চাবমিট কৰিবলৈ সেইটো আমি এতিয়া আপোনালোকৰ সুবিধাৰ কাৰণে আমি অনলাইন আপোনাৰ ৰিপৰ্ট বনাই আছোঁ আৰু বহুতো অসমৰ বহুত জেগাৰ পৰা এতিয়া আমাৰ পৰা ৰিপৰ্ট লৈ আছে ৰিপৰ্ট লৈ পেলাই তেওঁলোকে ছাবমিট কৰিব পাৰিছে আপোনাৰ যিকোনো অসমৰ যিকোনো জেগাৰ পৰা আপোনালোকে আমাক কণ্টেক্ট কৰিব পাৰে স্ক্ৰীণত দিয়া নাম্বাৰটোত আমাক কণ্টেক্ট কৰিলেই হ'ল আপোনালোকৰ একদম মিনিমাম বস্তু কেইটামান বস্তু লাগিব সেইকেইটা আপোনাক ফোন কৰি আমাক জনাই দিলেই হ'ল আপোনালোকক বাৰ ঘণ্টাৰ ভিতৰত আমি আপোনাৰ প্ৰজেক্ট ৰিপৰ্ট চাবমিট কৰি দিম হোৱাটছআপৰ থ্ৰুৱেদি আপোনালোকক পঠাই দিব পাৰিম আপোনালোকে আমাৰ স্ক্ৰীণত দিয়া ফোন নাম্বাৰত কণ্টেক্ট কৰিব আৰু ডেছক্ৰিপশ্যনত আমাৰ সকলোখিনি লিংক দিয়াই আছে ডেছক্ৰিপশ্যনত চাই ল'ব ডি টি পি চেণ্টাৰ আপোনাৰ জেৰক্স মেচিনৰ কাৰণে আপোনালোকে যদি দোকান খুলিব বিচাৰিছে তাৰো আমি ৰিপ'ৰ্ট বনাই দিম আপোনালোকে যি যিকোনো ধৰণৰ আপোনালোকে আমাক কোনটো উদ্যোগৰ ওপৰত কাম কৰিম বুলি ভাবিছে সেইটো আপোনাক আমি আমাক ফোন কৰি জনাব ফোন কৰি জনোৱাৰ বাৰ ঘণ্টাৰ ভিতৰতে আপোনালোকক প্ৰজেক্ট ৰিপৰ্ট খুব খুব কম মূল্য়তে পাব আপোনালোকে ৰিপৰ্টটো আপোনাৰ খুব সোনকালে আমাৰ লগত যোগাযোগ কৰক আৰু এইকেইদিনতে চাগে পৰ্টেলটো বন্ধই কৰি দিব বন্ধ হৈ যোৱাৰ আগত আপোনালোকে যিসকলে এতিয়ালৈকে প্ৰজেক্ট ৰিপৰ্টটো ছাবমিট কৰিব লাগিব বুলি গম পোৱা নাই তেওঁলোকে এবাৰ চাই ল'ব ৱেবচাইটতো গৈ চাই ল'ব আমি অলপ পাছতে আমাক ৱেবছাইটৰ ডিটেইলছখিনি দি আছোঁ আৰু আমাৰ ডেছক্ৰিপশ্যনতো ৱেবছাইটৰ লিংকটো দিয়া আছে আপোনালোকে তাত গৈ পেলাই এবাৰ চাব আৰু প্ৰজেক্ট ৰিপ'ৰ্টখিনি এপ্লাই যিসকলে কৰিলে প্ৰজেক্ট ৰিপ'ৰ্ট খুব সোনকালে আপলোড কৰি দিয়ক মুখ্যমন্ত্ৰী মহোদয় চাগে খুব সোনকালে পইচা দিয়াৰ ব্যৱস্থা কৰিব সেইকাৰণে আপোনালোকে দেৰি নকৰিব অলপো পলম নকৰি আমাৰ পৰা ৰিপৰ্টটো বনাই লওক বনাই আপোনালোকে এপ্লাই কৰি দিয়ক আপোনালোকে ক'লেই হ'ল আপোনাৰ কোনো

গটাৰী ফাৰ্ম ডেইৰী ফাৰ্ম বা মোবাইল ৰিপেয়াৰিং যিকোনো আপুনি যি ভাবিছে সেইটো ক'লেই হ'ল যিটো যিটোৰ ওপৰত কাম কৰিব আপোনাৰ কিমান টকাৰ ওপৰত কাম কৰিব কিমান টকা লাগিব তাৰ সেইটো এষ্টিমেটটো দি দিওঁ মানে পইচা কিমান লাগিব আমাক ক'লেই হ'ল আমি তাৰ ওপৰত সম্পূৰ্ণ বোলে পাঁচ লাখ টকাৰ লাগিলে পাঁচ লাখ টকাৰ বনাই দিম দহ লাখ টকাৰ লাগিলে দহ লাখ টকাৰ আমি এষ্টিমেট বনাই দিম আপোনালোকে আমাক স্ক্ৰীণত দিয়া কণ্টেক্ট নাম্বাৰত কৰক ফোন কৰক আমি গোটেইখিনি আমি আপোনালোকক কৰি বাৰ ঘণ্টাৰ ভিতৰত চাবমিট কৰি দিম এইটো প'ৰ্টেলতে আপোনালোকে প্ৰজেক্ট ৰিপৰ্টটো চাবমিট কৰিব লাগিব আপোনালোকৰ যিখিনি মানুহে এতিয়া প্ৰজেক্ট ৰিপৰ্ট বনাবলৈ অসুবিধা পাই আছে আমালৈ আপোনালোকে ফোন কৰিব এইটো নাম্বাৰ ডেছক্ৰিপশ্যনত দিয়া নাম্বাৰটোত আপোনালোকে কল কৰিব আমি আপোনালোকক সুন্দৰকৈ প্ৰজেক্ট ৰিপ'ৰ্ট বনাই দিম আমাৰ পৰা যোৱা বছৰ এক লাখ এক লাখৰ ভিতৰত আমাৰ এক হাজাৰ পৰা দুই হাজাৰ মানুহে আমাৰ পৰা প্ৰজেক্ট ৰিপৰ্ট বনাই নিছিলে তাৰ ভিতৰত পাঁচশমান মানুহে আমাৰ প্ৰজেক্ট ৰিপ'ৰ্ট ছাবমিট কৰি এতিয়া প্ৰথম পৰ্যায়ৰ এক লাখ টকা পাবলৈ সক্ষম হৈছে আপোনালোকৰ যিকোনো ধৰণৰ ক্ৰটাৰী ফাৰ্ম বা আমাৰ জেৰক্সৰ দোকান ডি টি পি যিকোনো ধৰণৰ প্ৰজেক্টৰ ওপৰত আমি প্ৰজেক্ট বনাই দিম আপোনালোকে সেইটো নাম্বাৰত ফোন কৰিব যোগাযোগ কৰিব আমাৰ লগত আপোনালোকে কি কি কোনটো হেৰিয়াৰ ওপৰত প্ৰজেক্টৰ ওপৰত কাম কৰিম বুলি ভাবিছে আপোনাৰ ইনফৰ্মেশ্যনখিনি দিব আমি বাৰ ঘণ্টাৰ ভিতৰত আপোনালোকক প্ৰজেক্ট ৰিপ'ৰ্ট বনাই আপোনাৰ হোৱাটছআপ নম্বৰত আমি চেণ্ড কৰি দিম খুব কম মূল্যৰ ভিতৰতে একদম সঠিক ৰূপে কোনো ভুল ক্ৰটি নথকাকৈ আপোনালোকক প্ৰজেক্ট ৰিপ'ৰ্ট বনাই দিম আমাৰ প্ৰজেক্ট ৰিপ'ৰ্ট আপোনালোকে ছাবমিট কৰি আপোনালোকে পইচা পাবলৈ সক্ষম হ'ব বুলি আমি আশাবাদী আৰু এইটো আমাৰ প'ৰ্টেলটোত ডেছবোৰ্ডত দেখিবলৈ পাইছে বৰ্তমানলৈকে এক লাখ এষষ্ঠি হাজাৰ এপ্লিকেশ্যন আহিছে তাৰ ভিতৰত প্ৰজেক্ট ৰিপ'ৰ্ট কিমানে ছাবমিট কৰিছে এতিয়ালৈকে এইটো কোনো ঠিক হোৱা নাই আপোনালোকে যদি অসুবিধা পাই আছে আমাৰলৈ যোগাযোগ কৰক প্ৰজেক্ট ৰিপৰ্ট আমি খুব সোনকালে বনাই দিম নিয়াৰিকৈ একদম শুদ্ধকৈ সঠিকভাৱে এইটো আমাৰ ডেছক্ৰিপশ্যনত দিয়া কণ্টেক্ট নাম্বাৰত আমাৰ লগত যোগাযোগ কৰক ধন্যবাদ